Hello friends, Jutire Akhaj চেনেললৈ মই আপোনালোক সকলোকে আদৰণি জনাইছো। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো ৰঙালাওৰ sabji। তেন্তে আহকচোন চাও। ৰঙালাওৰ sabji বনাবৰ কাৰণে মই লৈছো 500 গ্ৰাম ৰঙালাও। এনেকুৱাকৈ মিডিয়াম আকাৰত মই কাটি লৈছো। এটা ডাঙৰ পিয়াজ সৰু সৰুকৈ কাটি লৈছো। দুটা কেঁচা জলকীয়া লৈ লৈছো। আদা নহৰু এচামুচ লৈ লৈছো। খৰিহৰ গুটি লৈছো সৰু চামুচেৰে এচামুচ। ধনিয়া লৈছো অকণমান। তেল লৈছো ডাঙৰ চামুচেৰে 1.5 চামুচ। নিমখ আপুনি সোৱাদ অনুযায়ী ল'ব। মই সৰু চামুচেৰে এচামুচ লৈছো। জিৰা লৈছো আধা চামুচ সৰু চামুচেৰে। হালধি গুড়ি লৈছো এচামুচ। ৰেড চিলি পাউডাৰ লৈছো সৰু চামুচেৰে আধা চামুচ। জিৰা গুড়ি লৈছো আধা চামুচ আৰু বেসন লৈছো মই ডাঙৰ চামুচেৰে এচামুচ। প্ৰথমতে মই কেৰাহীটো গৰম হ'বলৈ দি দিছিলো। তাৰ পিছত মই ডাঙৰ চামুচেৰে এচামুচ ইয়াতে তেল দি দিছো। তেলখিনি ভালদৰে গৰম হ'বৰ কাৰণে দি দিছো। গৰম হোৱাৰ পিছত ইয়াতে মই যিখিনি জিৰা ৰাখিছিলো গোটা জিৰাখিনি দি দিছো। গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিছো আৰু মিডিয়াম ফ্লেমতে মই খৰিহৰ গুটিখিনি একেলগে দি দিছো। কেই সেকেন্ড মানৰ কাৰণে এইখিনি মিডিয়াম ফ্লেমত ফ্ৰাই কৰি লম। ইয়াৰে পিছত জলকীয়া দুটা দি দিছো আৰু কেঁচা পিয়াজখিনি একেলগে দি দিছো। গুটেখিনি দি ল'ব আৰু এইখিনি মিক্স কৰাই 2 মিনিটৰ কাৰণে মিডিয়াম ফ্লেমত ফ্ৰাই হ'বৰ কাৰণে এৰি দিব। পিয়াজখিনি আৰু জলকীয়াখিনি ফ্ৰাই হৈ গৈছে। এতিয়া ইয়াতে মই আদা নহৰুৰ পেষ্টখিনি দি দিম আৰু আদা নহৰুৰ কেঁচা ফ্লেভাৰটো যোৱাৰ বাবে মই কেই সেকেন্ড মানৰ কাৰণে এইখিনি ইয়াতে মিক্স কৰাই লম। কেই সেকেন্ড মান পিছত ইয়াতে গেছটো একেবাৰে কমাই লম আৰু তাৰ পিছত হালধি গুড়ি, ৰেড চিলি পাউডাৰ আৰু জিৰা গুড়ি গুটেখিনি শুকান মছলাৰ গুড়ি মই এড কৰি দিম আৰু গুটেখিনি ভালদৰে মিক্স কৰাই লম। মিক্স কৰাই আকৌ শুকান মছলাৰ গুড়িখিনি মই কেই সেকেন্ড মানৰ কাৰণে ফ্ৰাই কৰি লম। হৈ গৈছে। এতিয়া মই ইয়াতে কাটি থোৱা ৰঙালাওখিনি দি দিছো আৰু লগতে নিমখখিনিও এড কৰি দিছো। মিক্স কৰাই লম গুটেখিনি ভালদৰে মিক্স কৰাই ল'ব। আপুনি যদি বিচাৰে ইয়াতে আধা কাপতকৈ কম মানে এটা কাপৰ 4 ভাগৰ 1 ভাগ মান পানী ইয়াতে দি দিবও পাৰে। ইয়াতে আপুনি সৰু চামুচেৰে আধা চামুচ মান চেনি দিব পাৰে যদি ৰঙালাওটো মিঠা নহয়। মই ইয়াতে চেনি দিয়া নাই। ঢাকনিখন দি দিছো আৰু গেছৰ ফ্লেমটো লো কৰি 15 পৰা 20 মিনিট সময় ৰাখি থম। মাজে মাজে চেক কৰাই থাকিব নাপাহৰিব। মই কিছু সময় পিছত এবাৰ চাই লম। ৰঙালাওখিনি ভালদৰে মিক্স কৰাই লৈছো। সাৱধানে মিক্স কৰাব যাতে ভালদৰে সিজি উঠাৰ পিছত ৰঙালাওখিনি ভাঙি নাযায়। এবাৰ চেক কৰাই লৈছো। প্ৰায় সিজি উঠিছে। এইখিনি হৈ থাকিব। তাৰ পিছত মই আনফালে তাৱা এখনত তেল অকণমান দি দিছো। ডাঙৰ চামুচেৰে আধা চামুচ আৰু তেলখিনি ভালদৰে গৰম হ'বৰ কাৰণে দি দিছো। তেলখিনি গৰম হোৱাৰ পিছত যিখিনি বেসন ৰাখিছিলো বেসনখিনি ইয়াতে দি দিছো আৰু 2 পৰা 3 মিনিট সময় লো ফ্লেমত বেসনখিনি মই ফ্ৰাই কৰি লম। 2-3 মিনিট পিছত ইয়াৰ কালাৰটো চেঞ্জ হৈ উঠিব আৰু বেসনখিনিৰ পৰা এটা ধুনীয়া ফ্লেভাৰ আহিব। ইয়াৰে পিছত গেছটো অফ কৰাই দিম। এইখিনি ৰঙালাওৰ sabjiখিনিৰ ওপৰত এনেদৰে ছটিয়াই দিম। গুটেখিনি মিক্স কৰাই লম। ভালদৰে মিক্স কৰাই দিব। বেসনখিনি যাতে ৰঙালাওৰ sabjiখিনিত ভালদৰে লাগি যায় তেনেদৰে মিক্স কৰাই ল'ব। হৈ গৈছে। এতিয়া ইয়াতে ধনিয়াখিনি দি দিছো আৰু ধনিয়াখিনিও ভালদৰে sabjiখিনিত মিক্স কৰাই লম। মিক্স কৰাই গুটেখিনি বস্তু যাতে বেসন আৰু ধনিয়াৰ ফ্লেভাৰটো ৰঙালাওৰ sabjiখিনিত আহে তাৰ বাবে ঢাকনি দি 3 মিনিট মান সময়ৰ কাৰণে আকৌ লো ফ্লেমত ৰাখি থম। ঢাকনিখন দি দিছো। হৈ গৈছে। ৰঙালাওৰ sabji তৈয়াৰ হৈ গ'ল। এবাৰ লৰাই গেছটো মই অফ কৰাই দিম আৰু সাৰ্ভ কৰাৰ কাৰণে প্লেট এখনত অকণমান ৰঙালাওৰ sabji উলিয়াই লম। ৰেচিপিটো আপুনি এবাৰ নিশ্চয় ট্ৰাই কৰি চাব। অকণমান বেলেগ ধৰণৰ হয়।
মোৰ বিশ্বাস আপোনালোকে ভাল পাব যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটোক যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে নিশ্চয়কৈ সাবস্ক্ৰাইব কৰিব এতিয়ালৈকে আহিছো ধন্যবাদ